খিলঞ্জীয়া চহা কৃষকৰ মুখৰ ভাত কাঢ়ি খোৱা তৎপৰ হৈ পৰিছে অনা অসমীয়া বনীয়া এগৰাকী। ভয় ভাবুকিৰে কৃষিভূমিত পকা বেৰা পকা গৃহ নিৰ্মাণৰ ওখ ভেটি তুলি এইগৰাকী অনা অসমীয়া বনীয়াই বৃহৎ পথাৰ কৃষি অনুপযোগী কৰি বিপৰ্যয় নমাই আনিছে শতাধিক খিলঞ্জীয়া কৃষকলৈ। কেৱল এয়ে নহয়, অঞ্চলটোৰ বহুকেইখন গাঁৱৰ গঞাক বানপানীৰ গৰাহলৈ ঠেলি এইগৰাকী অনা অসমীয়া বনীয়াই ৰাষ্ট্ৰীয় ঘাইপথ আৰু মথাউৰিৰ প্ৰতিও ভাবুকি নমাই আনিছে। ক'ত সংঘটিত কৰিছে এই ঘটনা? কোন এইগৰাকী অনা অসমীয়া বনীয়া? চাওঁ আহক অগ্নিগড় নিউজৰ আমাৰ এই বিশেষ প্ৰতিবেদন। এই পথাৰখন চাওকচোন, এই পথাৰখনতেই কৃষি কাৰ্য কৰি শতাধিক কৃষকে যুগ যুগ ধৰি জীৱন নিৰ্বাহ কৰি আহিছে। পথাৰখনলৈ এতিয়া বিপৰ্যয় নমাই আনিছে বজৰং লাল ৰায় নামৰ অনা অসমীয়া বনীয়া গৰাকীয়ে। তেজপুৰ চহৰৰ নিবাসী বজৰং লাল ৰায় নামৰ এইগৰাকী অনা অসমীয়া বনীয়াই শোণিতপুৰ জিলাৰ ঠেলামৰা ৰাজচক্ৰৰ অন্তৰ্গত নাহৰবাৰী মৌজাৰ খিলঞ্জীয়া লোকৰ বসতি স্থান ঘটুৱা গাঁৱৰ দাঁতি কাষৰ ঘটুৱা পথাৰৰ 87 নং ম্যাদী পট্টাৰ 273 নং দাগৰ দুবিঘা একঠা 13 লেচা লাহিতলি মাটি ক্ৰয় কৰিছিল গাঁওখনৰে বাসিন্দা পূৰ্ণকান্ত নাথ আৰু প্ৰফুল্ল নাথৰ পৰা। লাহিতলি এই কৃষি ভূমিখণ্ড কিছুদিনৰ পূৰ্বে ক্ৰয় কৰি কৃষি ভূমিখণ্ডৰ কোনো শ্ৰেণী পৰিৱৰ্তন নকৰাকৈ অঞ্চলটোৰ খিলঞ্জীয়া কৃষক ৰাইজক ভয় ভাবুকিৰে অনা অসমীয়া বনীয়াজনে ভূমিখণ্ডৰ চৌহদত পকা বেৰা নিৰ্মাণৰ বাবে ব্যৱস্থা গ্ৰহণ কৰাৰ লগতে পকা গৃহ নিৰ্মাণৰ বাবেও ওখ ভেটি নিৰ্মাণ কৰে। তাৎপৰ্যপূৰ্ণ যে এই পথাৰখন প্ৰতিটো বৰ্ষাকালতে গাভৰু নৈৰ বাঢ়নী পানীয়ে ডুবাই পেলায়। পথাৰখনৰ গাতে লাগি দক্ষিণ দিশে আছে ৰাষ্ট্ৰীয় ঘাইপথ আৰু উত্তৰ দিশে আছে গাভৰু নৈৰ বান প্ৰতিৰোধৰ বাবে মথাউৰি। কিন্তু অনা অসমীয়া বনীয়াগৰাকীয়ে নিজৰ ব্যৱসায়িক স্বাৰ্থত পথাৰখনৰ মাজভাগতে পকা গৃহ নিৰ্মাণৰ বাবে ওখ ভেটি আৰু চৌহদত পকা বেৰা দিয়াৰ কাৰ্যত তৎপৰ হৈ পৰাত গাভৰু বাঢ়নী পানী বৈ অহাত বাধাগ্ৰস্ত হৈ ৰাষ্ট্ৰীয় ঘাইপথ আৰু মথাউৰি ক্ষতি সাধন কৰাটো নিশ্চিত হৈ পৰিছে। আৰু এনে নিৰ্মাণৰ পৰিণতিতে যদি গাভৰু নৈৰ বাঢ়নী পানীয়ে মথাউৰি ৰাষ্ট্ৰীয় ঘাইপথ ছিঙে, তেন্তে অঞ্চলটোৰ বহুকেইখন গাঁও বানৰ কৰাত গ্ৰাসত পৰাৰ সম্ভাৱনা প্ৰকট। তদুপৰি অনা অসমীয়া বনীয়াগৰাকীয়ে ব্যৱসায়ী আকাংক্ষাৰে কৃষিভূমিত চলোৱা এই নিৰ্মাণ কাৰ্যৰ পৰিণতিত গাভৰু নৈৰ বাঢ়নী পানীত পথাৰখনৰ বৃহৎ এলেকা কৃষি অনুপযোগী হৈ পৰাটো প্ৰায় খাটাং, যাৰ বাবে এতিয়া উদ্বিগ্ন হৈ পৰিছে অঞ্চলটোৰ কৃষক ৰাইজ। এই সন্দৰ্ভত অঞ্চলটোৰ কৃষি কাৰ্যৰ লগত জড়িত সাংবাদিক পংকজ কুমাৰ নাথে আজি অগ্নিগড় নিউজৰ আগত এনেদৰে কয়। আমাৰ এই অঞ্চলটো শোণিতপুৰ জিলাৰ ঠেলামৰা ৰাজহুৱা চক্ৰৰ অন্তৰ্গত ঘটুৱা পথাৰ বুলি কয় আৰু ইয়াৰে আমি বাসিন্দা। এই অঞ্চলটোৰ খিলঞ্জীয়া লোকৰ বসবাস আছে আৰু ইয়াৰ অধিকাংশ লোকেই, শতকৰা 80% লোকেই কৃষিজীৱী। এই অঞ্চলটোৰ কৃষিজীৱী ৰাইজৰ মূল উপাদানেই হ'লেই পথাৰসমূহ, দেখিছে ডাঙৰ ডাঙৰ পথাৰ। ইয়াত কিন্তু আজি শেহতীয়াকৈ কিছুদিনৰ পূৰ্বে এগৰাকী বিহাৰী বনীয়াই, বিহাৰী ব্যৱসায়ে মাটি দুবিঘা ক্ৰয় কৰে কোনো ৰাইজে নজনাকৈ, অতি সংগোপনে এই পথাৰখনৰ দুবিঘা একঠা 13 লেচা মাটি ক্ৰয় কৰে। ক্ৰয় কৰি তেওঁ কোনো ৰাইজৰ কথা বতৰা নাই, কাৰো লগত আলোচনা নকৰাকৈ ওখ ৱালৰ কাৰণে এয়া পকা পোষ্ট পুতিছে, ৰদ পুতিছে আৰু ভেটি উঠাই পকা ঘৰ নিৰ্মাণ কৰিবৰ কাৰণে। কিন্তু এই গোটেই মাটিখিনি লাহিতলি, যিখিনি মাটি তেওঁ ক্ৰয় কৰিলে লাহিতলি, লাহিতলি মাটি নিয়ম অনুসৰি ব্যৱসায়িক শ্ৰেণীলৈ অন্তৰ্ভুক্ত কৰিব লাগে। তেওঁ ইয়াত বোলে কিবা হোটেল খুলিব, পাম খুলিব, ব্যৱসায় স্থানীয় কৰিব লাগে, তেওঁ কৰা নাই। আৰু আটাইতকৈ ডাঙৰ কথা, সেইটোতো অপৰাধ কৰিছেই, ইয়াত যদি তেওঁ পকা ঘৰ বনায়, ৱাল মাৰে, এই গোটেই অঞ্চলটোৰ কাৰণে ভয়াৱহ হ'ব। কাৰণ আপোনালোকে দেখিছে এইটো ৰাস্তা দিব, সেইখন পুল দিম বুলি কৈছে, গোটেই গাভৰু বাঢ়নী পানীটো ইয়াত সোমায়। এই মাটিখিনি 1984 চনলৈকে জলাশয় আছিল বৃহৎ, কিন্তু সেই আগত কালভাৰটো দিয়াৰ কাৰণে মাটিখিনি মুকলি হৈছিল আৰু এখন সুন্দৰ পথাৰ হৈছিল, ইয়াৰ কৃষকৰ কাৰণে সুবিধা হৈছিল। কিন্তু এই যেতিয়া মাটি ইয়াত ব্লক কৰিছে, এইটো ৰাস্তা বনাইছে, ইয়াত দুটা সামান্য কালভাৰ দিব, দিয়াৰ লগে লগে গাভৰু যেতিয়া বাঢ়নী পানী আহিব, বাঢ়নী পানী আহিলে এইটো নিশ্চিত যে সেই কালভাৰ উটুৱাই লৈ যাব আৰু ইপিনে পকা ৱালৰ ব্লক পাব, বাধা পাব গাভৰু নৈ বাঢ়নী পানীয়ে বা বৰষুণৰ পানীয়ে।
বাধা পোৱাৰ লগে লগে সেই পানীধাৰা সেই পকা ৰাস্তা ৰাষ্ট্ৰীয় ঘাইপথত খুন্দা মাৰিব। খুন্দা মাৰি ৰাষ্ট্ৰীয় ঘাইপথৰ ক্ষতিসাধন কৰিব, বিপদ নমাই আনিব। আৰু তাৰ পিছফালে মাথাউৰি আছে, একেদৰে যেতিয়া পকাৱালৰ বাধা পায় মাথাউৰি কিনাৰেদি পানীধাৰা যাব, যেতিয়া পানীৰ সোঁত বাঢ়িব তেতিয়া মাথাউৰিত খুন্দা মাৰি মাথাউৰি ছিঙিব, গোটেই অঞ্চলটোৰ কাৰণে এটা বিপৰ্যয় নমাই আনিব। আৰু ইয়াৰ যিটো ব্যৱস্থা কৰিছে, এই ব্যৱস্থাত আকৌ পুনৰ এই মাটিখিনি জলাশয় হোৱাৰ সম্ভাৱনা প্ৰবল। ইতিমধ্যে অনা অসমীয়া বনিয়াগৰাকীয়ে খিলঞ্জীয়া লোকৰ কৃষি পথাৰত ব্যৱসায়িক স্বাৰ্থত চলোৱা নিৰ্মাণ কাৰ্যত এই কৃষি দিনত ক্ষতিগ্ৰস্ত হোৱা বুলিও স্থানীয় কৃষকে ব্যক্ত কৰি এনেদৰে ক'লে অগ্নিগড় নিউজৰ আগত। মোৰ নাম সন্তোষ নাথ, ইয়াৰে মই গাঁৱৰ খেতিয়ক। এয়া আগৰখিনি মোৰ মাটি, প্ৰায় ট্ৰেক্টৰে হাল বাবও পোৱা নাই, দুই মানে একটাৰমান জোখাৰ এৰি দিবলগীয়া হৈছে। চব মাটি তাত পৰি আছে, ক্ষয় গৈছে মাটি পৰি আছে, গাঁত খান্দি থৈছে ডাঙৰ ডাঙৰ, ক্ষতি হ'ব, সাংঘাতিক ক্ষতি হ'ব। কাৰণ কি, এইপিনি প্ৰেচাৰ সিপিনি পৰিলে মাথাই ভাঙি দিব, কাৰণ যেনিয়ে পানীখিনি যায় সেইপিনে মানে খান্দিয়ে নিব 100% নাই। এতিয়া বৰ্তমান আমি হাল বাইছোঁ যদি আধা এৰি দিছোঁ, ওপৰত যিটো মাটিতে মাটি খৰি পৰা সাংঘাতিক ক্ষতি কৰিছে আমাৰ, ইমানে মোৰ মাটি মানে হালেই মাৰিব পৰা নাই, কাৰণ মাটি খৰি যোৱাৰ কাৰণে অসুবিধা হৈছে। আৰু তেওঁলোকক মৌখিক হিচাপে 3-4 বাৰ আমি নিজেও জনালোঁ, কোনো গুৰুত্ব নিদিলে। চাৰ্কল অফিচাৰকো আমি গৈ জনাইছোঁ যে ছাৰে কিবা ডিচিশ্যন ল'ম বুলি কৈছে, কি লৈছে নাজানো, তৎক্ষণাত আমাক এটা সিদ্ধান্ত কৰি দিব লাগে, কামটো বন্ধ কৰি দিব লাগে, আমাৰ ক্ষতি হ'ব। তেওঁলোকৰ ওচৰত গৈ পেলাই পাঁচ কৰি আনিছে এতিয়া গৈ পেলাই আকৌ এইটো এখেত ভৰাই দিলে, এতিয়া আমাৰ পানীটো এতিয়া বলক কঠীয়া গোটাই পাতল কৰি পেলালে, এইটো দিয়াৰ কাৰণে পানীটো পাৰ হ'ব নোৱাৰে, কঠীয়া চব পাতল হৈ গ'ল মাৰিলে। ধানটো এতিয়া লগাই দিয়া পাছত ধানৰ আৰু সমস্যা আহিব, মানুহখিনি আমি কেনেকৈ চলি খেতিতে চলি থাকোঁ, চাকৰি বাকৰি নাই আমাৰ, তাৰ পৰা পানী আগৰ বাগৰি গৈছে, এতিয়া এইবাৰতো আৰু বেছি বাঢ়ি গৈছে, এইটোৰ পৰা পানীটো পাৰ হ'ব নোৱাৰিব, মাথাউৰিটো ছিঙি পেলাব, ইফালে ছিঙি পেলাই গাঁৱত পানী সোমাবগৈ। মন কৰিবলগীয়া বিষয় যে অনা অসমীয়া বনিয়া বজৰংলাল ৰায়ৰ এই নীতিহীন কাৰ্যৰ বিৰুদ্ধে ইতিমধ্যে স্থানীয় ৰাইজে ঠেলামৰা ৰাজহ চক্ৰৰ চক্ৰ বিষয়াৰ ওচৰত অভিযোগ পত্ৰ দাখিল কৰিছে। কৃষকৰ অভিযোগৰ পিছত শেহতীয়াকৈ তৎপৰ হৈ পৰিছে ঠেলামৰা ৰাজহ চক্ৰৰ চক্ৰ বিষয়া ৰঞ্জন বৰঠাকুৰ। নিজৰ তৎপৰতা প্ৰকাশ কৰি চক্ৰ বিষয়া ৰঞ্জন বৰঠাকুৰে অগ্নিগড় নিউজক এইদৰে ক'লে, আপোনালোকৰ এপ্লিকেশ্যনখন পোৱাৰ পিছতেই মই তাতে স্পটত নিজেই গ'লোঁ, নিজেই গৈ পেলাই চালোঁ গোটেইখিনি তেওঁলোকৰ কি কাম চলি আছে চলা নাই, আৰু যোনখিনি বস্তু ধৰি লওক এজ পাৰ আমাৰ ৰেভিনিউ ৰুল মতে নহয়, চ' মই এইখিনিয়ে বন্ধ কৰিবৰ কাৰণে তেওঁলোকক অৰ্ডাৰ দিছোঁ। আৰু তেওঁ অৰ্ডাৰ দিয়াৰ পিছত তেওঁলোকৰ এতিয়া কাম কাজখিনি বন্ধ হৈছে, নহয় তেওঁলোকে আপোনাৰ ৰিক্লাছিফিকেশ্যন কৰিব লাগিব, মাটিটোৰ এটা ক্লাছিফিকেশ্যন কৰিব লাগিব। আৰু বাকী ইছ্যুটো হৈ আছে যে যিহেতু নদীৰো প্ৰব্লেম এটা আছে, বানৰ প্ৰব্লেম এটা আছে আমাৰ ইয়াতে, বহুতখিনি আমাৰ বানপানী হয় আৰু সেই বানপানীয়ে বহুতখিনি মানুহ ক্ষতিগ্ৰস্ত হ'ব পাৰে। চ' ক্ষতিগ্ৰস্ত হ'লে ধৰি লওক এতিয়া পিছফালৰ যিমানখিনি মাটি আছে সেই গোটেই মাটিখিনিও যোন বসবাস কৰিব বা যোনখিনি মানুহ থাকিব, খেতি মাটি হওক বা যিয়ে হওক, সেইখিনি মাটিখিনি বহুতখিনি বিপদ হ'ব পাৰে। সেইকাৰণে মই এইখিনি বস্তু নিজেই গৈ সেইদিনাখন ফিল্ড ছাৰ্ভে কৰিছোঁ, আমাৰ আত্মণ্ডলৰ লগত ফিল্ড ছাৰ্ভে কৰি পেলাই কাম কাজখিনি স্থগিত ৰাখিবৰ কাৰণে মই হুকুম দিছিলোঁ। এইগৰাকী প্ৰবল প্ৰতাপী অনা অসমীয়া বনিয়াৰ আইন উলংঘাৰে সংঘটিত কৰা খিলঞ্জীয়া কৃষকৰ মুখৰ ভাত কাঢ়ি খোৱা কাৰ্যৰ বিৰুদ্ধে জিলা প্ৰশাসনে এতিয়া কেনে ব্যৱস্থা গ্ৰহণ কৰে সেয়াহে লক্ষণীয় হ'ব। ব্যুৰো ৰিপৰ্ট, অগ্নিগড় নিউজ।